ভূমিপতৰ দাবীত আজি চাপৰ ৰাজহচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰে কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। শ মানুহ ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়াৰ ফলত আজি প্ৰায় 40-50 বছৰ ধৰি চাপৰ ৰাজহচক্ৰৰ অন্তৰ্গত ধীৰাঘাট, হাতীপোতা, ফলিমাৰী, ৰঙামাটি আদি অঞ্চলত বসবাস কৰি আহিছে। ইহঁতে মাটিৰ পতাৰ নামত চৰকাৰৰ পৰা অকল প্ৰতিশ্ৰুতিহে পাই আহিছে। অথচ বিভিন্ন সময়ত চৰকাৰৰ ফালৰ পৰা উচ্ছেদৰ নামত নটিচ জাৰি কৰি তেওঁলোকক হাৰাশাস্তি বলি কৰিছে। কোনে শুনিব এই নিৰহ পৰিয়ালৰ মাত? কিয় ইহঁতে মাটিৰ পতাৰ পৰা বঞ্চিত হৈ আহিছে? এটা বিশেষ জাতি হোৱাৰ কাৰণেই এই মানুহখিনি হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে নেকি? সেই সূত্ৰে আজি চাপৰ ৰাজহচক্ৰৰ কাৰ্যালয়ৰ সন্মুখত কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰে। দীৰ্ঘদিনৰ পৰা বঞ্চিত হৈ অহা পতাবিহীন পৰিয়ালক পতা প্ৰদানৰ আহ্বান জনায়। লগতে অতি শীঘ্ৰে এই অঞ্চলৰ ভূমিহীন মানুহক ভূমি প্ৰদান যদি নকৰে তেতিয়াহ'লে গণতান্ত্ৰিকভাৱে সমগ্ৰ অসমতে আন্দোলন কৰিবলৈ বাধ্য হ'ব বুলি কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে চৰকাৰক হুংকাৰ প্ৰদান কৰে। ভূমি পট্টা প্ৰদানৰ দাবীত আমি কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আজি চাপৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ সন্মুখত আমি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি পালন কৰিছোঁ। আপোনালোকে জানে যে চাপৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ অন্তৰ্গত হাতীপোতা, ধীৰঘাট, মাৰুৱাৰ টিলা, ৰঙামাটি, ফলিমাৰীকে আদি কৰি বিভিন্ন ঠাইত বহু ভূমিহীন পৰিয়ালে দীৰ্ঘদিন প্ৰায় 40-50 বছৰ ধৰি বসবাস কৰি আহিছে। কিন্তু এই ভূমিহীন পৰিয়ালক আজিলৈকে মাটি আবণ্টন দিয়া নাই। তেওঁলোকে বাৰে বাৰে আবেদন কৰাৰ পিছতো ভূমিহীন পৰিয়ালক মাটি আবণ্টন দিয়া নাই বা ভূমি পট্টা প্ৰদান কৰা নাই। আপোনালোকে ইয়াৰ কাৰণটো যদি চায় যে এই মানুহখিনি কেনেকৈ ভূমিহীন হ'ল, এটাই কথা আপোনালোকে বিচাৰি পাব যে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ যি গৰাখহনীয়া, এই গৰাখহনীয়াৰ কবলত পৰি প্ৰতি বছৰে শ পৰিয়ালে ভূমিহীন হৈ চাপৰ ৰাজহচক্ৰৰ বিভিন্ন ঠাইত তেওঁলোকে নিজৰ জীৱন ৰক্ষাৰ কাৰণে ঘৰ এটা আজি থাকিবলৈ লৈছে। এই মানুহখিনিক আজিলৈকে চৰকাৰে ভূমি প্ৰদান কৰা নাই, ভূমি পট্টা প্ৰদান কৰা নাই। আমি কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে দাবী জনাইছোঁ যে এই মানুহখিনিক মাটি পট্টা দিব লাগিব। অন্যথাই তেওঁলোকে কি কৰিছে, ভূমি পট্টা প্ৰদান নকৰি তেওঁলোকে বৰঞ্চ তেওঁলোকে কি কৰিছে, বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ কৃষক মুক্তি ছাত্ৰ মুক্তি আমি প্ৰত্যক্ষ কৰিছোঁ যে তেওঁলোকে মাজে মাজে বিভিন্ন ঠাইত তেওঁলোকে উচ্ছেদৰ জাননী নটিচ তেওঁলোকে প্ৰেৰণ কৰি আহিছে। আমাৰ কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ অতি স্পষ্ট দাবী, প্ৰতিটো ভূমিহীন পৰিয়ালক মাটিৰ আবণ্টন দিব লাগিব, অন্যথাই কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও নীৰৱে নাথাকে। চৰকাৰক আমি আহ্বান জনাইছোঁ যে প্ৰতিটো চাপৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ অন্তৰ্গত যিসমূহ ভূমিহীন পৰিয়াল আছে, প্ৰতিটো ভূমিহীন পৰিয়ালক আপোনালোকে মাটিৰ আবণ্টন প্ৰদান কৰক, অন্যথাই কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এই ভূমিহীন পৰিয়ালসমূহক লগত লৈ পেলাই কিন্তু ধাৰাবাহিকভাৱে গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য থাকিব। চাপৰৰ পৰা নজমুল হকৰ ৰিপৰ্ট, এনিটাইম 24।